আজি মনৰ ব্ৰেকফাষ্টৰ কাৰণে মই এটা ডিম লৈছোঁ, ডিমখিনি উলিয়াই লৈছোঁ আৰু ইয়াতে অকণমান নিমখ দি পেলাই এতিয়া মই ফেটি ল'ম। শেষত মই এখন প্লেটত এনেকৈ পেলাই ডিমখিনি উলিয়াই লৈছোঁ কাৰণ ব্ৰেডটোত ডিমখিনি এবজৰ্ব হ'বৰ কাৰণে সুবিধা হয়। সেয়েহে আৰু এখন ফ্ৰাই পেনত মই ইয়াতে অকণমান বাটাৰ সানি লৈছোঁ আৰু এতিয়া একদম এইখিনি ফ্ৰাই কৰি লৈছোঁ যাতে এই বাটাৰৰ পৰা যিটো ধোঁৱা ওলায়, ধোঁৱাটোৰ লগত ব্ৰেডটো আৰু ডিমৰ কম্বিনেশ্যনটো বহুত বেছি ভাল লাগে আৰু এনেকৈ শিশুক দিব পাৰে, সিহঁতে খাই খুবেই ভাল পায়। অকণমান মানে মানে খৰখৰীয়া টাইপৰ হয় যে সেয়েহে সিহঁতে এইটো ভাল পায়। ব্ৰেড আৰু আমলেট দিয়া সলনি এনেকৈ পেলাই দিবচোন কেতিয়াবা। আৰু শেষত মোৰ ব্ৰেডকেইখন অকণমান বাটাৰ দি পেলাই মই এতিয়া বনাই লৈছোঁ আৰু তাক এতিয়া ৰাতিপুৱাই জুচৰ লগত এনেকৈ পেলাই দিওঁ আৰু তাৰ ব্ৰেকফাষ্ট আজি এয়াই, বেলেগ একো নাখায়। আজিকালি সি জলপান বৰকৈ পচন্দেই নকৰা হৈছে। গুড মৰ্ণিং, আৰু পুৱাই পুৱাই আৰম্ভ কৰি দিছোঁ, দেখাবলৈ চেষ্টা কৰিম দিনটো কি হয়। আৰু ৰাতিপুৱা মনৰ কাৰণে এইফালে এয়া ব্ৰেড ফ্ৰাই কৰি দিছোঁ, সিয়ে খাওক কেনেকৈ পোৱাতে। তাৰপৰা সি পঢ়ি থাকিব, মই গা ধুই আহিমগৈ ন। তুমি পঢ়াই থাকিব লাগিব, ঠিক আছে বাৰু, হ'ব। আৰু ফাইনেলি মোৰ এইফালে কভাৰ দুটা হৈ গ'ল কমপ্লিট আৰু কুশ্বন দুটা বনাব আছে। কুশ্বনটো বনাইছোঁ লাহে লাহে, বনোৱা নাই মানে বনাম আৰু, আজি চেষ্টা কৰিম বনাবৰ কাৰণে। কেনেকুৱা লাগিছে কমেণ্ট কৰিবচোন। গাটো ধুই আহি এফালে মই অকণমান আমৰ জুচ বনাই লৈছোঁ ঘৰতে, লগতে ইয়াত অকণমান মই লেচু জুচো এড কৰি দিছোঁ। আম আৰু লেচু দুটা ফ্লেভাৰ কম্বিনেশ্যন কৰি বহুত বেছি ভাল লাগে, খাবচোন কেতিয়াবা, সঁচাকৈ ভাল লাগে বাৰু এনেকৈ খাই। আৰু এইফালে মনৰো তাৰ ডিমাণ্ড আছিলে আমৰ জুচ বনাই দিবৰ কাৰণে, সি বহুত বেছি ভাল পায়। আৰু দেউতাকে অফিচৰ পৰা অহাৰ পাছতো সদায় কয় যে তাক জুচ আনি দিব লাগে, জুচ আনি, তাৰ বেলেগ ডিমাণ্ড একো নাথাকে, অকল তাৰ ডিমাণ্ড জুচত ইমানেই বেছি ভাল পায়। আৰু আজি আলহীও অহা কথা আছে সোনকালে, যিহেতু তেওঁ আহিব সেয়েহে কামকেইটা কৰি মেলি আজৰি হওঁ। তেওঁ বাৰু কিয় আহিব মই জনাম দেই, আৰু আপোনালোকৰ চিনাকি হয় বাৰু, দেখিছোঁ আগতে। এইফালে আলহী আকৌ আজি লগ পালোঁ, ভিডিঅ' দিয়াই নাই পিছে, ভালেই লাগিছে, কেমেৰা বেয়া। এয়া খেদাখনৰ কাহিনী আৰু আজি ডাঙৰ জমনি কাহিনী ক'ব, খেদাখনৰ ষ্টেনৰ কাহিনী ক'লে এইফালে আমাৰ মন একদম মাহীয়েকে আনা ক্লাচ খাই ক'ব নোৱাৰি যে যি হাঁহি তাৰ সেয়ে আৰু একদম পুৰা হিৰো হয় নে হিৰো বৰ ধুনীয়া হাঁহি তাৰ মাহীয়েক অঁ একদম মুখখন দি দিবি খাই মেলি লওঁ, একদম বিশেষ কাম এটা আছে দেখাই আছোঁ ন। মই যে কৈছিলোঁ আগৰ ভিডিঅ'ত তেওঁ এটা চেনেল আছিলে য'ত নেকি তেওঁ ক্ৰাফ্টৰ ভিডিঅ' দিছিলে, কিন্তু তেওঁ সেই চেনেলটো এতিয়া ডিএক্টিভেট হৈ গ'ল কাৰণ তেওঁ জিমেইল একাউণ্টটো সেই ইউটিউব চেনেলটোৰ লগত লিংক নাছিলে, যাৰ কাৰণে নেকি সেই আগৰ চেনেলটো ডিএক্টিভেট হৈ গ'ল। আৰু এতিয়া পুনৰ নতুনকৈ এটা তেওঁক চেনেল খুলি দিছোঁ য'ত নেকি তেওঁৰ একাউণ্টটোৰ নাম হ'ল গায়ত্ৰী এ ক্ৰাফ্ট, আৰু তাত বিভিন্ন ধৰণৰ তেওঁ ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰিব। আৰু চাবচোন আপোনালোকক, খুব ধুনীয়া ধুনীয়া ক্ৰাফ্টৰ ভিডিঅ'বোৰ দিয়ে। আৰু শেষত তেওঁৰ ফোনতো যুঁজিলে, লেপটপতো যুঁজিলে, কিন্তু নোৱাৰিলেগৈ কাৰণ আমাৰ ইয়াত তেওঁ নতুনকৈ অহাৰ কাৰণে অকণমান নেটৱৰ্কটো কমকৈ পাইছে, যাৰ কাৰণে নেকি তেওঁক বহুত অসুবিধা হৈছে খুলিবৰ কাৰণে। কাম কৰি কৰি ভাগৰ লগাত আৰু যথেষ্ট সময়ো হৈ গ'ল, আবেলি সময় কোনো কিবা এটা খাবলৈ মন যায় নহয়নে বাৰু। সেয়েহে ভাবিলোঁ আজি আলহী অহাৰ সুবিধাতে অকণমান ফাষ্টফুডকে খাওঁ। এইফালে মিষ্টাৰক ক'লোঁ যে তোৰ কিবা এটা অৰ্ডাৰ কৰি দিয়া, আৰু তেওঁ ছুইগীৰ পৰা অৰ্ডাৰ কৰি দিলে।
লেটছ গো ইয়াতে বহুত ধুনিয়া লাগে মানে খাই বহুত ভাল লাগিলে খাই কি বুলি ক'ম যদি খোৱা নাই খাবচোন কোনোবা ডিব্ৰুগড়ৰ লেটছ গো এইটো এইখন আৰু মই পাছতে চাইছোঁ যে তেওঁ ক'ৰ পৰা অৰ্ডাৰ কৰিছিলে পাছত দেখিলোঁ যে লেটছ গো সঁচাকৈ বহুত বেছি ধুনীয়া হয় কিন্তু এনেও লেটছ গো বস্তুবিলাক ভালেই হয় বাৰু তথাপিও আজি মানে মমোটো এটা বেলেগ বেলেগ মানে এক্সট্ৰা ভাল লাগিলে বুলি কৈছোঁ আৰু কি ক'ম তেওঁ কামটো যিহেতু নহ'লেই অকণমান বাকি থাকিলে আকৌ পুনৰ কেতিয়াবা লগ পাম তেওঁৰ কামবোৰৰ সৈতে আৰু যাওক মই এডভাৰটাইজ কৰি আছোঁ লেটছ গো ফ্ৰীতে হেল্ল' এভৰিৱান একদম শব্দ হৈ আছে হয়তো গম মানে গম পাইছে একদম পুৰা হুৰহুৰণি শব্দ হৈ আছে গৰম দিনতে এনেকুৱাই হয় ফেনৰ শব্দৰ কাৰণে মানে একো কথা ক'ব নোৱাৰি চব ভইচ অভাৰ কৰোঁতেই যায় আৰু এতিয়া গৈ আছোঁ মন আৰু মই এইফালে মন ওলাই মেলি ৰেডি ৰেডি চেলে পিন্ধাকে যোৱা তাকো উলিয়াই দিলোঁ মোৰ মোৰো কাম আছে দুটা দুটা কাম আছে প্ৰথম কামটো হৈছে মই আপোনালোকক দেখাম বুলি ভাবিছিলোঁ আগতে কিন্তু দেখুওৱা হোৱা নাছিলে এটা কাম হাতত লৈছোঁ আৰু এইটো হৈছে এইটো হয়তো ধৰিব পাৰিছিলে কিন্তু কোনোবাই আৰু এইটো বনাই আছোঁ মই এটা বেগ এইটো যিবোৰ প্লাষ্টিক টাইপ এটা সূতা পাই ন এইটো চাওক প্লাষ্টিক টাইপ সূতা দুদি এটা বেগ বনাই আছোঁ নাজানো হয়গৈনে নহয়গৈ সেইকাৰণে বোলো শ্বেয়াৰ নকৰোঁ কিন্তু যিহেতু বস্তুকেইটা আনিবলৈ যাওঁ আৰু সেয়েহে আৰু সেয়েহে সেইকেইটা ইয়াৰ মানে সূতাও আনিব লগা আছে দৰকাৰী বস্তুকেইটাও আনিব লগা আছে এইকেইডাল তাৰপিছত থ্ৰেডিঙো কৰিব লগা আছে থ্ৰেডিঙো কৰা হোৱা নাই বহুত দিন হ'ল পিছে মাহঁতৰ ঘৰতে কৰা চ' যাওঁ কামকেইটা কৰি লওঁ আৰু মনকো অকণমান পাৰ কলে বুলি লৈ যাম আৰু হোৱা সি চেণ্ডেল পিন্ধি আছে নিজে নিজে পাৰিছানে ওল্টা হয় কিনিব পাৰে পিছে কিন্তু ওল্টাকৈ পিন্ধে আৰু যাওঁ তাকো পাৰ্কলৈ লৈ যাওঁ বহুত দিন হ'ল নিয়া নাই কিয় পটককৈ প্লান কৰিছোঁ মানে যাওঁ পটাপট যাওঁ বুলি আমি তুমি অৱস্থা নাই চাই দিয়া সেইফালে চুমু মুনু চাই দিয়া সেইফালে চোন ইমান ৰ'দ দিছে একদম খোজেক আহিব মন নাযায় আধা ৰাস্তাত এফালে পালোঁ মুন্না ভাই কেম বি বি আছে এতিয়া পামেই আৰু এটা এই হেৰিটো দিয়ক আকাশীৰ কালাৰটো দিয়ক কেনেকৈ এইটো এই দুটা দিয়ক আৰু দুটা দুটাই লাগিব দুটাই দিয়ক অঁ এই মোবাইল ৰখি আছা নেকি মোবাইল মোবাইল ৰখি আছা নেকি মোৰো ঘূৰাই মানে আকৌ এনেকে উল্টা হৈ ফুৰাই দিব লাগে এনেকে মোৰ পাৰ্টনাৰো পাই গ'লহি ৰখোঁতে ৰখোঁতে যাম বহুত সময় ৰখিলোঁ ইয়াতে মানে সেইটোৱে দেখিছোঁ যে মই টেম্পত ফচি আছিলোঁ আধা ঘণ্টামান অঁ এইকণতে ভালকৈ আহিছে আৰু এইফালে মন আৰু মৌ ফিলিংছে নাই তাৰ কোনো কৃষ্ণ আধাক বিচাৰি যে হাহাকাৰ হৈ ফুৰে বাৰে বাৰে আধা এৰাই যে কম কিবা কম এইফালে আলহী আহিলে ঘৰ সোমোৱাই দিলোহি পাৰ্কৰ পৰা মাতি পাৰ্কলৈ মাতি মাতি আনিছোঁ আৰু এতিয়া ঘৰলৈকে মাতি মাতি আনিছোঁ শব্দ নুশুনি কৈছে দেখাত দে মোতকৈ মানে সকল সকল লাগে দেখিবলৈ কিন্তু মোৰ কাপোৰে হৈ গৈছে ইফালে মৌ মই
মন পুরা খেলি আছে খাই পুরা সময় অকমান খালি বৌফ আৰু এফালে মৌ আৰু মন দুইটাই লগ লাগি পেলাই পুৰা ৰিলিজ বনোৱাত ব্যস্ত হৈ আছে আৰু মৌ পৰা চাই চাই মনেও কিছুমান ড্ৰান্স ষ্টেপ শিকিছে বাৰু আৰু কেনেকুৱা লাগিলে আজি ভিডিঅ'টো কমেণ্ট কৰিবচোন যদি ভাল লাগিল তেতিয়াহ'লে লাইক এটা কৰিব নাপাহৰিব প্লিজ